नमस्कार ड्रीम एस आई यूट्यूब चैनलर अन्य एक नतुन भिडिओ आपनक पुनर एबार स्वागतम जनाइछु। आशा करूँ सकलो भाले आछे आरु आगन्तुक परीक्षार भाबे प्रस्तुति चलाई आछे। आजिर भिडिओटत आमि आपनलोकर आगत आगन्तुक परीक्षा समूहर भाबे किछुमान गुरुत्वपूर्ण प्रश्न आलोचना কৰিবলৈ লৈछु। गतिके भिडिओটো सम्पूर्णকৈ চাবলৈ চেষ্টা কৰিব। আজিৰ भिडिओটোৰ প্ৰথমটো প্ৰশ্ন হৈছে সুইসাইড নামৰ কিতাপখন কোনে লিখিছিল। আপোনালোকৰ আগন্তুক পৰীক্ষাত এনে ধৰণৰ কিতাপ আৰু লেখকৰ লগত জড়িত প্ৰশ্ন আহিবই। গতিকে এনে ধৰণৰ প্ৰশ্নসমূহ ভালদৰে চাই যাব আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি, ইমিলি ডুৰখেইমে সুইসাইড নামৰ কিতাপখন লিখিছিল। ২ নম্বৰ প্ৰশ্নটো হৈছে উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যই অসমৰ সৈতে আটাইতকৈ কম সীমা ভাগ বতৰা কৰে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ, ত্ৰিপুৰা। ত্ৰিপুৰাই অসমৰ সৈতে আটাইতকৈ কম সীমা ভাগ বতৰা কৰে। ৩ নম্বৰ প্ৰশ্নটো হৈছে কোনটো ৰকেটৰ সহায়ত চন্দ্ৰযান ৩ উৎক্ষেপণ কৰা হৈছিল আৰু চন্দ্ৰযান ৩ৰ লগত জড়িত প্ৰশ্নসমূহ ভালদৰে চাই যাব। আপোনালোকৰ আগন্তুক পৰীক্ষাত আহিব পাৰে। আমাৰ চেনেলত ভিডিও আপলোড কৰি থোৱা আছে, আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে চাব পাৰে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি, LVMT। ৪ নম্বৰ প্ৰশ্নটো হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বৰ্তমান মুখ্য ন্যায়াধীশ কোন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি, সন্দীপ মেহতা হৈছে গুৱাহাটীৰ উচ্চ ন্যায়ালয়ৰ বৰ্তমানৰ মুখ্য ন্যায়াধীশ। ৫ নম্বৰ প্ৰশ্নটো হৈছে গোবি মৰুভূমি ক'ত অৱস্থিত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ডি, গোবি মৰুভূমি মংগোলিয়াত অৱস্থিত। আপোনালোকে নিশ্চয় আগন্তুক পৰীক্ষাসমূহৰ বাবে প্ৰস্তুতি চলাই আছে। আপোনালোকৰ আগন্তুক পৰীক্ষাসমূহৰ সুবিধাৰ্থে আমি এখন কিতাপ মুকলি কৰিছোঁ। কিতাপখনৰ নাম হৈছে পৰীক্ষাৰ প্ৰস্তুতি 2023। কিতাপখন এখন ই বুক হয়। কিতাপখন আমি আগন্তুক পৰীক্ষাসমূহৰ বাবে উপযোগী হোৱাকৈ কিতাপখন বনোৱা হৈছে আৰু কিতাপখনত প্ৰায় ১৪০০তকৈ অধিক গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি সন্নিৱিষ্ট কৰিছোঁ যাতে আপোনালোকৰ আগন্তুক পৰীক্ষাসমূহ ভাল হয়। যদি আপোনালোকে কিতাপখন ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব আৰু কিতাপখনৰ মূল্য হৈছে মাত্ৰ ১০০ টকা। ৬ নম্বৰ প্ৰশ্নটো হৈছে বিশ্ব এইডছ দিৱস কিমান তাৰিখে পালন কৰা হয় আৰু ইয়াৰ উত্তৰটো হৈছে অপচন এ, ১ ডিচেম্বৰ তাৰিখে। ৭ নম্বৰ প্ৰশ্নটো হৈছে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলে কিমান বয়সত অৱসৰ লয় আৰু ইয়াৰ উত্তৰটো হৈছে অপচন এ, 65 বছৰ বয়সত উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলে অৱসৰ লয় আৰু 62 বছৰ বয়সত উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলে অৱসৰ লয়। ৮ নম্বৰ প্ৰশ্নটো হৈছে ২০১১ চনৰ লোকপিয়ল অনুসৰি কোনখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ লিংগ অনুপাত আটাইতকৈ কম আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি, দমন আৰু দিউ। ৯ নম্বৰ প্ৰশ্নটো হৈছে কোন চনত সম্পত্তিৰ অধিকাৰটো বিলুপ্ত কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ৪, 1978 চনত সম্পত্তিৰ অধিকাৰটো বিলুপ্ত কৰা হৈছিল। ভাৰতীয় সংবিধানৰ 44 নং অনুচ্ছেদ অনুসৰি 1978 চনত সম্পত্তিৰ অধিকাৰটো বিলুপ্ত কৰা হৈছিল। ১০ নম্বৰ প্ৰশ্নটো হৈছে চৰক কোনগৰাকী ৰজাৰ ৰাজসভাৰ এগৰাকী চিকিৎসক আছিল আৰু ইয়াৰ উত্তৰটো হৈছে অপচন বি, চৰক কনিষ্ক ৰজাৰ ৰাজসভাৰ এজন চিকিৎসক আছিল। ১১ নম্বৰ প্ৰশ্নটো হৈছে দেৱনাম প্ৰিয় উপাধি কাক প্ৰদান কৰা হৈছিল, এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন চি, অশোকক দেৱনাম প্ৰিয় উপাধি প্ৰদান কৰা হৈছিল। ১২ নম্বৰ প্ৰশ্নটো হৈছে হিন্দ স্বৰাজ গ্ৰন্থখন কোনে ৰচনা কৰিছিল আৰু ইয়াৰ উত্তৰটো আপোনালোকে নিশ্চয় জানে, মহাত্মা গান্ধীয়ে হিন্দ স্বৰাজ নামৰ গ্ৰন্থখন ৰচনা কৰিছিল। অপচন বি হৈছে ইয়াৰ শুদ্ধ উত্তৰ। ১৩ নম্বৰ প্ৰশ্নটো হৈছে কোনজন গুপ্ত ৰজাই বিক্ৰমাদিত্য উপাধি গ্ৰহণ কৰিছিল আৰু ইয়াৰ উত্তৰটো হৈছে অপচন বি, চন্দ্ৰগুপ্ত দ্বিতীয়ই বিক্ৰমাদিত্য উপাধি গ্ৰহণ কৰিছিল। ১৪ নম্বৰ প্ৰশ্নটো হৈছে ৰেজিয়া চুলতানা কাৰ কন্যা আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি, ৰেজিয়া চুলতানা ইলটুটমিছৰ কন্যা আছিল। আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰটো প্ৰশ্ন অৰ্থাৎ ১৫ নম্বৰ প্ৰশ্নটো হৈছে চাণক্যৰ আন এটা নাম কি। অপচন এ আছে ভাগৱত স্বামী, অপচন বি আছে বিষ্ণুগুপ্ত, অপচন চি আছে কৌটিল্য আৰু অপচন ডি আছে বি আৰু চি দুয়োটাই। আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্টত জনাই দিব। পুনৰবাৰ জনাইছোঁ, আপোনালোকে যদি আমাৰ কিতাপখন ল'ব বিচাৰে তেনেহ'লে ল'ব পাৰে। কিতাপখন আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অত্যন্ত উপযোগী হ'ব। ধন্যবাদ।